বহুত মানুহে আজিকালি জানে যে বাচ্ছাবিলাকৰ জন্মৰ পিছত প্ৰায় জণ্ডিচ ওলায় ত' এইটো বস্তু কিয় হয় বহুতে সুধে তাৰমানে কথাটো হ'ল জন্মৰ আগত বেবীৰ গাত হিমোগ্লবিনৰ যিটো টাইপ থাকে সেইটো ফিটেল হিমোগ্লবিন বুলি কয় আৰু জন্মৰ পিছত সেইটো পৰিৱৰ্তন হ'ব এডাল্ট হিমোগ্লবিন বা হিমোগ্লবিন এ টাইপলৈ তাৰমানে এফ টাইপৰ পৰা এ টাইপলৈ চেঞ্জ হবলৈ হলে ত' এফ টাইপৰ হিমোগ্লবিনটো ব্ৰেকআপ হৈ যায় ব্ৰেকআপ হ'লে কি হয় তাৰমানে হিমোগ্লবিন ভাঙি যায় ব্ৰেকআপ হলে তেতিয়া সেই ফৰ্ম কৰে বিলি ৰোবি পদাৰ্থটো কিছুদিনৰ কাৰণে বেবীৰ তেজত হিমোগ্লবিন হিমোগ্লবিনৰ পৰা সৃষ্টি হোৱা বিলিৰোবি শিশুটোৰ ব্লাডৰ লগত মিক্স হৈ থাকে আৰু তাৰ ফলত শিশুটোৰ গাত এটা হালধীয়া বৰণ এটা দৰে হৈ যায় যিটো আমি জণ্ডিছ বুলি কওঁ এতিয়া ডাঙৰ মানুহৰ যিবোৰ জণ্ডিচ হয় সেই জণ্ডিছৰ কাৰণ বেলেগ আৰু এই শিশুৰ হোৱা জণ্ডিছটোৰো কাৰণ বেলেগ কিন্তু ডাঙৰ মানুহৰ হোৱা জণ্ডিছৰ কাৰণটো সাধাৰণতে লিভাৰৰ প্ৰব্লেমৰ বাবে হয় কিন্তু সৰু ল'ৰা ছোৱালীৰ হোৱা জণ্ডিছটো তেনেকুৱা কোনো লিভাৰৰ প্ৰব্লেমৰ পৰা নহয় সেইটো জাষ্ট হিম'গ্ল'বিন ব্ৰেকডাউন হৈছে আৰু সেইটো হ'বই লাগিব কিন্তু চবৰে তাৰমানে সকলোবোৰ শিশুবিলাকৰ হিমগ্ল'বিনৰ ব্ৰেকডাউনটো একে সম পৰিমাণত নহয় কাৰোবাৰ কম হয় কাৰোবাৰ বেছি হয় আৰু কাৰোবাৰ কিয় বেছি হয় সেইটো কিছুমান ৰিজন থাকে যেনেকে ধৰক মাকৰ গ্ৰুপ ব্লাডৰ গ্ৰুপটো যদি অ' হয় বেবীৰ যদি বি বা এ হয় তেতিয়া সেইটো এ বি অ' ইনকম্পেটিবিলিটি বুলি কয় তাৰ কাৰণে জণ্ডিচ বেছি হ'ব পাৰে আকৌ মাকৰ গ্ৰুপটো যদি নিগেটিভ গ্ৰুপ থাকে আৰু বেবীৰ গ্ৰুপটো যদি পজিটিভ হয় তাৰ কাৰণে সেইটো জণ্ডিচ হ'ব পাৰে আৰু সেইটো জণ্ডিচ সাধাৰণতে অলপ বেছি পৰিমাণত হ'ব পাৰে আৰু এটা বস্তু আছে জি চিক্স পি ডি ডেফিচিয়েঞ্চি জি চিক্স পি ডি নামৰ এটা এনজাইম থাকে যিটো কিছুমান বাচ্ছাৰ শিশুৰ গাত নাথাকে সেই শিশু এনজাইমটো নাথাকিলেও আহ সৰু একদম নৱজাতক সন্তানৰ গাত জণ্ডিচটো অলপ বেছি পৰিমানত হাই হাই হৈ যাব পাৰে এনেকুৱা জণ্ডিছ হ'লে সাধাৰণতে সেই শিশুটিক তাৰমানে লাইটৰ আন্দাৰত আন্তভায় লাইটৰ আন্দাৰত ৰাখা যায় ৰাখিলে কি কয় যে বিলিৰোবিন যিটো ব্লাডত থাকে সেইটো ব্ৰেক ডাউন হয় আৰু বিলি বৰদিনলৈ ফৰ্ম হয় যিটো আকৌ পেছাবাৰু পায়খানাত ওলাই যায় কিন্তু মানুহবিলাকে ভাবে যে তাৰমানে মাকৰ ডায়েটটো ৰেষ্ট্ৰিক কৰি পেলাই ধৰক হালধীয়া বস্তু খাব নিদিলে বেবীৰ জণ্ডিছটো সোনকালে ভাল হৈ যাব বুলি ভাবে কিন্তু সেইটো একচুৱেলি ভুল কথা সেইটো এটা ট'টেলি সম্পূৰ্ণ ভুল ধাৰণা মাকৰ তাৰমানে খাদ্যটো ভালদৰে দিব লাগে যাতে মাকে ভালদৰে খোৱা বোৱা কৰিলে মাকৰ গাখীৰৰ প্ৰডাকশ্যনটো ভাল হ'ব বেছি গাখীৰ ওলাব তেতিয়া সন্তানটোৱে ভালকৈ গাখীৰ খাব খালে তেওঁ সিহঁতে তাৰমানে পেচাব পায়খানা ভাল কৰি কৰিব আৰু এই বিলি হোৱাৰ দিনটো পেচাব আৰু পায়খানাত বাহিৰ হৈ যায় সন্তানৰ গাৰ পৰা তো এইকাৰণে মাকৰ যদি ডায়েটটো বেয়াকৈ দিয়ে ধৰক মাৰ ভাত মগু দালি এই ধৰণে ধৰক মানে হালধীয়া হালধি নিদিয়া গেলগেলীয়া ধৰণৰ খাদ্য এনেকুৱাহে দিয়ে তেতিয়া মাকৰ কি হয় যে খাদ্যটো খাবলৈ ইচ্ছা নাযায় আৰু তাৰ ফলত মাকৰ তাৰমানে নিউট্ৰিশ্যন যিখিনি পাব লাগে সেইখিনি নাপায় তাৰ ফলত বেবীৰ কাৰণে মিল্ক প্ৰডাকশ্যনটো মাকৰ কমি যাব পাৰে তাৰমানে কোনো বেনিফিট নহয় যে এই কথাখিনি মই সেই মানে আইতাক আৰু ফেমিলি মেম্বাৰ্চ উদ্দেশ্যে কৈছোঁ যে তাৰমানে মা বেবীৰ জণ্ডিচৰ ক্ষেত্ৰত মাকৰ খাদ্যটোত হালধি নিমখ নিদিয়াৰ কোনো মিনিঙেই নাই তাৰমানে তাৰ পৰা তাৰ বেবীটোক অকণো সহায় নহয় উল্টাই লোকচানহে হ'ব পাৰে